তই উদ্যানৰ ডক্টৰ ফপনে জেগা পাৰ্ক যিখন আছে তাৰ সন্মুখত চেণ্ডিকেট ৰাজ চলি আছে গেটত গাড়ীবিলাকৰ তাৰমানে মেজিক মেক্সিম্ব্ৰু চুপ্ৰু উইংগাৰ সেইবিলাকৰ পৰা এটা দালাল শ্ৰেণীয়ে 40 টকা কালেকশ্যন কৰে মাহকত 2 লাখ 1.5 লাখ টকা কামেনি ইনকাম কৰি আছে কিন্তু তাত সেইবিলাক গাড়ী ৰখাৰ কোনো পাৰ্মিশ্যন নাই মাত্ৰ অনলি ফৰ পাৰ্মিশ্যন আছে গ্ৰীণ টেক্সি টাউন চাৰ্ভিচ যিখিনি টাউনৰ ভিতৰত চলিব পাৰে তাৰে এটা আপোনাৰ উপায়ুক্ত মহোদয় আৰক্ষী অধীক্ষক মহোদয় 11খন মিটিং কৰি আপোনাৰ 18 চনতে 15 আগষ্টত উদ্বোধন কৰি পেলাই এটা পাৰ্মিশ্যন দি থৈ গৈছে আৰু তাতে এখন গ্ৰীণ টেক্সি ৰাখিব পাৰে কিন্তু দালাল শ্ৰেণীয়ে কি কৰে 3খন 4খন গাড়ী ৰাখি গ্ৰীণ টেক্সিখন বিশৃংখলাৰ সৃষ্টি কৰে আৰু সেইটোৰ কাৰণে আজি গ্ৰীণ টেক্সিখন চলিব পৰা নাই আৰু গ্ৰীণ টেক্সিখন মাৰ খাই যায় আছে কিন্তু সেই কথাখিনি আমি মেজিক মেক্সিমো চুপ্ৰ উইংগাৰ এইবিলাক গাড়ী সোমাই আছে মই দৰং জিলাৰ প্ৰেচিডেণ্টে কৈছোঁ স্মল ভেহিকল অ'নাৰ এছ'চিয়েশ্যনৰ আৰক্ষী অধীক্ষক মহোদয় ট্ৰেফিক IC মৃত্যুঞ্জয় শইকীয়া আৰু D2 গৌতম দাস তেওঁলোকে আহি এতিয়া যিটো আলোচনা কৰিছে সেই আলোচনা মৰ্মে যিখিনি আমাৰ গ্ৰীণ টেক্সিৰ এলাউ কৰি ধৰিছিল পাৰ্মিট সেই পাৰ্মিটখিনিত এতিয়া সিহঁতে চলাব নোৱাৰে বুলি কৈছে যিখন গাড়ী মঙলদৈ টাউনৰ পৰা ক'তো যাব নোৱাৰি আৰু দ্বিতীয় কথা হ'ল কি গৌতম দাসক মই পাৰ্মিট দেখুৱাই আছোঁ তাৰপিছত ট্ৰেফিক IC-ক মই পাৰ্মিট দেখুৱাই আছোঁ সেইটো নামানে তেওঁলোকৰ মতে চেণ্ডিকেট ৰাস্তাটো হ'ব লাগে আৰু এই সকলো গাড়ী চলিব লাগে আৰু সকলো গাড়ী চলিলে ইয়াত যিটো চেণ্ডিকেট ৰাস সেই চেণ্ডিকেট ৰাস্তাটো তেওঁলোকে ভোগ কৰিব পাৰে তাত ট্ৰেফিক আইচ জড়িত আছে এই গৌতম দাস জড়িত আছে ঘটনাটো হ'ল কি D2 অফিচৰ যিটো D2 আৰু ইয়াত যিটো চেণ্ডিকেট ৰাজ হৈ আছে সেই চেণ্ডিকেট ৰাজটো ধৰিবৰ কাৰণে আমি SP মহোদয়ক D2 মহোদয়ক DC মহোদয়ক আমি অৱগত কৰাইছোঁ যাতে এই চেণ্ডিকেট ৰাজটো যাতে নহয় কিন্তু সেই চেণ্ডিকেট ৰাজটো বন্ধ কৰিব লাগিলে আৰু গ্ৰীণ টেক্সি গাড়ীখন বন্ধ কৰিব লাগে সেইটোৰ কাৰণে বহুত আমি অসুবিধাৰ সন্মুখীন হৈ আছোঁ ডক্টৰ ভৱনজীয়া পাৰ্কত এই চেণ্ডিকেট ৰাজটো হৈ আছে আৰু আজি 20-30 বছৰতে এই ডক্টৰ ভৱনজীয়া পাৰ্কতে চেণ্ডিকেট ৰাজটো হৈ থকাৰ কাৰণে গাড়ীবিলাক চব যিবিলাক পাৰ্মিট য'ত থাকিব লাগে তাত নাথাকে য'তে ত'তে আহি সিহঁতে মঙলদৈ টাউনখন জাম কৰে সেই জাম কৰাৰ বিনিময়ত আমি এই প্ৰশাসন বিষয়ক আমি গোটেইখিনি অৱগত কৰাইছোঁ যদিও কিন্তু সুফলটো আমি পোৱা নাই চিণ্ডিকেট ৰাস্তা আছে আপোনাৰ মিছকেল আহমেদ হাবিলদাৰ মঙলদৈ ট্ৰেফিক ব্ৰাঞ্চৰ হাবিলদাৰ তেওঁ আছে তাৰপিছত এই ট্ৰেফিক IC আছে মৃত্যুঞ্জয় শইকীয়া তেওঁ জড়িত আছে আৰু তেওঁৰ কাৰণেতো গোটেইখিনি এইখিনি গণ্ডগোলৰ সৃষ্টি হৈছে আৰু তেওঁ এইখিনি সুকলমে কৰিব পাৰে কিন্তু তেওঁৰ সেইটো কথা নহয় তেওঁক এটা বৃহৎ স্বাৰ্থৰ কাৰণে গোটেই বস্তুটো জোঁট লগাই পেলাই তেওঁ এই কামখিনি কৰি আছে এইখিনি কাম কৰি থকাৰ কাৰণে ট্ৰেফিক IC অহাৰ পৰা এই চেণ্ডিকেট ৰাস্তা হৈ আছে 40 টকা লয় 40 টকা মাহকত 20,000 টকা মাহকত 20,000 আপুনি কি বিচাৰে এতিয়া মই সেইটো উঠাই দিব লাগে আৰু এৰেষ্ট কৰিব লাগে আৰু তেওঁলোকক ট্ৰেন্সফাৰ কৰিব লাগে মঙলদৈ ট্ৰেফিক IC মিছকেল আহমেদক মঙলদৈ ট্ৰেফিকৰ পৰা আঁতৰ কৰি দিব লাগে ট্ৰেফিক IC মৃত্যুঞ্জয় শইকীয়া আৰু ট্ৰেফিক মিছকেল আহমেদ তেওঁলোকে বাকী গাড়ীৰ পৰা কালেকশ্যনটো কৰি থাকে আৰু কালেকশ্যনটো 40 টকাকৈ এখন পাৰ গাড়ী লৈ 100 গাড়ীৰ পৰা বহুত টকা মাহকত 1 লাখ 1.5 লাখ টকা তেওঁলোকে কামানি কৰি থাকে আচ্ছা সেই বস্তুটো মই যেতিয়া অভিযোগটো উপায়ুক্ত মহোদয় বা SP মহোদয় ছাবমিট কৰিলোঁ ছাবমিট কৰাত তেওঁলোকে এতিয়া ট্ৰেফিক IC-এ কৈছে যে কোনো গাড়ী ৰাখিব নোৱাৰি টাউন চাৰ্ভিছৰ গাড়ী ৰাখিব নোৱাৰি মহাশয় এই টাউন চাৰ্ভিছৰ গাড়ীখন যদি মই ৰাখিব নোৱাৰোঁ বা সিহঁতৰ অৱস্থাটো কি হ'ব আৰু সিহঁতৰ পানীত ধান আচৰ অৱস্থাটো হ'ব এতিয়া সেই গাড়ীখিনি খেদি দিব লাগিলে বাকীখিনি চিপাজৰ পৰা যিখিনি গাড়ী য'ত পাৰ্মিশ্যন নাই সেইখিনি ভেবাঘাটৰ পৰা পাৰ হ'ব নোৱাৰে বা খাৰপেটৰ গাড়ীখিনি খাৰপেটৰ স্থানভাৱে পাৰ হ'ব নোৱাৰে সেই গাড়ীখিনি এতিয়া ভূপনীজগাৰ পাৰ্কৰ সন্মুখত যদি ৰাখি চেণ্ডিকেট ৰাজ কৰি থাকে বা হেৰি কৰি থাকে তেতিয়াতো বহুত অসুবিধাৰ সন্মুখীন হৈ যায় আৰু সেইখিনি কাৰণে বাধা দিবৰ কাৰণে মই প্ৰশাসন মহোদয়ক ক'লোঁ যদিও কিন্তু তাৰ সঠিক উত্তৰটো মই আজিলৈকে নাপালোঁ আৰু সেইটোৰ কাৰণে দুখৰ বিষয় এতিয়া গ্ৰীণ টেক্সিখনো চলিবৰ কাৰণে অসুবিধা হৈ যায় আছে।